আজি আপোনালোকলৈ লৈ আহিছোঁ এটা চাহি পেৰা ৰেচিপি আৰু মই এই পেৰাখিনি কেনেকৈ বনাম আপোনালোকৰ লগত সকলোখিনি শ্বেয়াৰ কৰিম। বেছি বস্তু ইয়াত দৰকাৰ নহয়, 3 বিধ বস্তু দি আপোনালোকক বনাই মই আজি দেখুৱাম। চাওক দেখিবলৈও ধুনীয়া হৈছে আৰু এনেকৈ ধুনীয়া লগাকৈ মই আজি আপোনালোকক পেৰাবিধ বনাই দেখুৱাম। আশা কৰোঁ আপোনালোকৰ এই ৰেচিপিটো খুবেই ভাল লাগিব আৰু ভাল লাগিলে এটা ছাবস্ক্ৰাইব কৰি দিব, লগতে এটা লাইক কৰি দিব। আহক এটা ৰেচিপিটো আৰম্ভ কৰোঁ। আজি মই এই চাহি পেৰাটো বনাবৰ কাৰণে মই এনেকৈ লৈছোঁ এটা কেৰাহীটো মই এনেকৈ অকণমান ভাৰী কেৰাহী লৈ লৈছোঁ। আপোনালোকে কেৰাহীও ল'ব পাৰিব, নহ'লে নন ষ্টিকৰ পেন যিবিলাক আছে সেইবিলাকো লৈ ল'ব পাৰিব। মই এনেকৈ লৈ লৈছোঁ কেৰাহী আৰু মই লৈ আছোঁ এনেকৈ আধা কাপ গাখীৰ মই ঠাণ্ডা গাখীৰ লৈছোঁ, গৰম গাখীৰ মই ব্যৱহাৰ কৰা নাই। আৰু দিছোঁ মই এনেকৈ আধা কাপ, মানে এইটো জোখত মই লৈ লৈছোঁ এনেকৈ চেনি আধা কাপ, এইখিনি মই ইয়াত দি দিছোঁ। আৰু দি আছোঁ মই এনেকৈ 2 চামুচ ঘিউ, এনেকৈ 2 চামুচ মই ঘিউ দিছোঁ আৰু এইখিনি মই এনেকৈ মিক্স কৰি ল'ম। আৰু লৈ আছোঁ মই এনেকৈ গাখীৰ, পাউডাৰ গাখীৰ মই ইয়াত 2 কাপ লৈছোঁ। আৰু এইখিনি মই গেছ বন্ধ কৰিয়ে এইখিনি মই কাম কৰি আছোঁ, গেছ মই এতিয়াও ব্যৱহাৰ কৰা নাই। আৰু মই এই পাউডাৰ গাখীৰখিনি ইয়াত মই এতিয়া অকণকৈ দি এইখিনি মই মিক্স কৰি ল'ম। গেছ নজ্বলোৱাকৈ এইখিনি কাম কৰি ল'লে মানে ভাল হয়, তেতিয়া এইখিনি ধুনীয়া মিক্স হয়। এনেকৈ মই মিক্স কৰি ল'ম। এনেকৈ চাওক মই সম্পূৰ্ণ গাখীৰখিনি এনেকৈ মিক্স কৰি ল'লোঁ। এতিয়া মই এইখিনি গেছত আপোনালোকক বনাই দেখুৱাই আছোঁ। এনেকৈ মই মিক্স কৰি ল'লোঁ। এতিয়া মই গেছ জ্বলাই এনেকৈ কেৰাহীটো বহাই লৈছোঁ আৰু মই এইখিনি গেছৰ জুই কম কৰি দি এইখিনি মই লাহে লাহে এনেকৈ ভাজি ল'ম। এনেকৈ গেছৰ জুই কম কৰি দি মই এইখিনি এনেকৈ কৰি থাকিম। গেছৰ জুই বেছিকৈ দিলে মানে লাগি ধৰিব, সেইকাৰণে মই গেছৰ জুই কম কৰি দি এনেকৈ মই কৰি এইখিনি মই ধুনীয়াকৈ পকাই ল'ম। এনেকৈ চাওক মই এইখিনি ধুনীয়াকৈ এনেকৈ পকাই লৈ আছোঁ আৰু এনেকৈ মোৰ লাহে লাহে ডাঠ হৈ আহি আছে। আৰু গেছৰ জুই মই একদম কম কৰি দি এইখিনি মই কৰি আছোঁ, কাৰণ গেছৰ জুই কম কৰি দিব লাগিব। আৰু এনেকৈ কৰি মই ধুনীয়াকৈ এইখিনি অকণমান আৰু ডাঠ হোৱালৈকে মই এইখিনি এনেকৈ ভাজি থাকিম। একদম খুব ভাল এটা ৰেচিপি, আপোনালোকে এনেকৈ মই বনোৱা নিচিনা আপোনালোকে বনাই খাব আৰু খুব ভাল লাগিব খাই। খুব ভাল এটা ৰেচিপি ফ্ৰেণ্ডছ, আপোনালোকে এনেকৈ বনাবচোন। আৰু এই ৰেচিপিটো আপোনালোকে একদম দোকানৰ নিচিনা, যেনেকৈ দোকানত পেৰাবিধ পোৱা যায় তেনেকৈ আপোনালোকে এই ৰেচিপিটো বনালে আপোনালোকে দোকানৰ নিচিনা পেৰা খাব পাব আৰু দোকানৰ নিচিনাই লাগিব একদম এই পেৰাখিনি। এনেকৈ মই ভাজি আছোঁ আৰু ইয়াত চেণ্টৰ কাৰণে মই দি আছোঁ এনেকৈ এলাচি পাউডাৰ দিলে মানে খাবলৈ ভাল হ'ব পেৰাটো। এনেকৈ চাওক মই এইখিনি ধুনীয়াকৈ ভাজি ল'লোঁ। মোৰ এইখিনি মানে হৈ আহি আছে, তথাপি মই আৰু অকণমান সময় ভাজিব লাগিব। এনেকৈ চাওক মোৰ এইখিনি পেনৰ পৰা এৰাই গৈছে, মানে কেৰাহীৰ পৰা এৰাই গৈছে, মানে এইখিনি মোৰ হৈ গৈছে। এইখিনি মই এতিয়া বন্ধ কৰি দিম, গেছ বন্ধ কৰি মই এইখিনি নমাই ল'ম। আৰু গেছৰ পৰা নমাই লোৱাৰ পিছত মই এনেকৈ এখন বেলনি লৈ লৈছোঁ। বেলনিত মই লগাই লৈছোঁ এনেকৈ ঘিউ লগাই মই এইখিনি এতিয়া ইয়াত লৈ ল'ম আৰু মই এইখিনি ভালকৈ এনেকৈ মিক্স কৰি ল'ম। এনেকৈ মই এনেকৈ লৈ এডালতো মই বাৰীডালতো এনেকৈ ঘিউ সানি লৈছোঁ, লৈ মই এইখিনি এনেকৈ বেলি ল'ম। এনেকৈ মই বেলি ল'লোঁ চাওক। আৰু মই এনেকৈ বেলি ল'লোঁ, লৈ পেলাই মই লৈ আছোঁ এনেকৈ এটা বটলৰ মুখুৰা, আৰু মই এই মুখুৰা দি এনেকৈ ধুনীয়াকৈ কাটি ল'ম। এনেকৈ মই লৈছোঁ। এনেকৈ মই কাটি ল'লোঁ চাওক। পেৰাকেইটা দেখিবলৈ ধুনীয়া হৈছে, ধুনীয়া চাইজৰ হৈছে। এনেকৈ সৰু সৰুকৈ মই কাটি লৈছোঁ আৰু ইয়াৰ ওপৰত দি আছোঁ মই এনেকৈ চান্দি পেপাৰ। এনেকৈ চাওক মই চান্দি পেপাৰ লগাই ল'লোঁ আৰু ইয়াৰ ওপৰত দি আছোঁ মই দেখিবৰ কাৰণে ধুনীয়াৰ কাৰণে এনেকৈ মই পেষ্টা দি আছোঁ। পেষ্টা মই এনেকৈ কাটি লৈছোঁ। এনেকৈ মই বনাই ধুনীয়াকৈ আপোনালোকক যেনেকৈ দেখুৱাইছোঁ এনেকৈ আপোনালোকেও বনাব আৰু ঘৰত খাব। খাই খুব ভাল লাগে
ৰেচিপিটো একদম কম সময়ৰ ভিতৰতে মই আপোনালোকক বনাই দেখুৱাইছোঁ দেখিছেই তিনিবিধ বস্তু দি মই আপোনালোকক এই পেৰাবিধ বনাই দেখুৱাইছোঁ আগতো মই পেৰা বনাইছোঁ কিন্তু এটো আজি মই বেলেগকে বনাই আপোনালোকক দেখুৱাইছোঁ আৰু মই ইয়াত ধুনিয়াকে গাৰ্নিশ কৰি আছোঁ মানে দেখিব ধুনিয়াৰ কাৰণে ৰ'জ ফুলৰ পাপৰি দি মই আজি এনেকে সজাই দেখুৱাইছোঁ দেখিবলৈ ধুনিয়া হৈছে চাওক এনেকে মই ধুনিয়াকে সজাই দিছোঁ লাগিছে নে দেখিবলৈ ধুনিয়া এনেকে মই চাওক ধুনিয়াকে আপোনালোকক সজাই দেখুৱালোঁ দেখিবলৈ ধুনিয়া হৈছে আৰু এনেকে আপোনালোকেও বনাব আৰু বনাই খাব খায়ো খুব ভাল লাগে বেছি বস্তু দৰকাৰ নহয় আৰু সময়ো বেছি নালাগে কম সময়ৰ ভিতৰতে এইখিনি আপোনালোকে বনাব পাৰিব আৰু মোৰ এই ৰেচিপিটো ভাল লাগে যদি চাই আপোনালোকৰ তেতিয়াহলে কমেন্ট কৰি জনাব মোৰ এই ৰেচিপিটো কেনেকুৱা পালে আপোনালোকে আৰু প্লিজ এটা সাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব আৰু লগতে এটা লাইক কৰি দিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ